নমস্কাৰ সকলোকে স্বাগতম জানাইছো নবনীতাস দৰ্পণৰ আনিটি ব্লকলৈ আৰু এতিয়া মই আহিছো আমাৰ বঙাল পুখুৰী তিনিআলি থকা এখন পাৰ্লাৰত জৰহাটত আছে এখন আৰু বঙাল পুখুৰী পূজা মন্দিৰ পাৰ হৈ পলাই যেটো তিনিআলি পায় হেখিনিতে আছে এখন হৈছে বৰ্ণালীজ লেডিজ বিউটি পাৰ্লাৰৰ সাইনবোৰ্ড ইয়াতে ট্ৰেইনিংও দিয়া হয় আৰু বহুত ছোৱালীয়ে ইয়াত ট্ৰেইনিং লৈছে পাৰ্লাৰ এখনত অহাটো বহুতেই প্ৰয়োজন সকলো মহিলাই এটা সময়ত আহি বিশেষকৈ থ্ৰেডিং কৰিবলৈ চুলি কাটিবলৈ আৰু নিজৰ শৰীৰৰ মানে স্কিনখনৰ যিটো কেয়াৰ সেইটোৰ কাৰণে আৰু আহক এতিয়া আপোনালোকক দেখুৱাওঁ এই পাৰ্লাৰখনৰ স্বত্বাধিকাৰী এয়া হৈছে বৰ্ণালী বা আৰু বৰ্ণালী বাৰ ওচৰলৈকে মই সদায় আহোঁ আৰু প্ৰতিটো কাম বৰ্ণালী বাই কৰোঁ আজি অত বছৰ আজি 10-15 বছৰ বেছি হ'ল মই বৰ্ণালী বাৰ ওচৰতে কৰি আছোঁ গোটেইখিনি ধুনীয়াকৈ স্কিনৰ গোটেই কামখিনি কৰে আৰু চুলিৰ কাম কৰে গোটেই কামখিনিয়ে কৰে আৰু কি ক'ত কৰে আৰু কিয় কৰিব লাগে এই গোটেইখিনি বৰ্ণালী বাৰ মুখেৰে শুনোৱা হওক বৰ্ণালী বা এইখন কেতিয়াৰ পৰা আৰম্ভ কৰিছা এইখন মই 2003তে আৰম্ভ কৰিছোঁ তেতিয়া এই অঞ্চলত পাৰ্লাৰ নাছিলে আচ্ছা মই মানে প্ৰথম নিচিনা আৰু তাৰপিছতে তেতিয়াৰ পৰা এতিয়াতো যথেষ্ট পাৰ্লাৰ হ'ল আৰু মই পুৰণা ইয়াৰে আৰু চবেই মানে মোক যথেষ্ট সহায় কৰে আহে মানে মোৰ পাৰ্লাৰ আৰু ভালো লাগে যথেষ্ট ইয়াত তোমাৰ মৰমখিনিও পায় আৰু লগতে কামখিনিও বহুত ধুনীয়া একচুৱেলি সকলক এনেকুৱা পাৰ্লাৰত কি কি কাম সাধাৰণতে কৰাটো বেছি প্ৰয়োজনীয় বুলি কওঁ বেছি প্ৰয়োজনীয় মানে আৰু চবেইটো চুলি কটা থ্ৰেডিং কৰা সেইটোতো কৰে কিন্তু সেইটোতকৈও মানে আমাৰ স্কিনখনৰ কাৰণে চুলি চুলিখিনি ভাল হৈ থকাৰ কাৰণে আৰু ভৰি হাতবোৰ যাতে ঠিকেই থাকে সেইকাৰণে আমি সেইখিনি কেয়াৰ ল'ব লাগে ফেচিয়েল মেনিকিউৰ পেডিকিউৰটো কৰিব লাগে ইয়াতে মেনিকিউৰ পেডিকিউৰ গোটেইখিনি কৰিব বা মই কথা এটা সুধো এতিয়া মানে কি মহিলাসকলে যিটো আমি যিখিনি মাছাজ লওঁ বা ফেচিয়েল লওঁ সেইখিনিৰ ভিতৰত কেনেকুৱা ধৰণৰ ৰেঞ্জৰ আহে আৰু কোনখিনি বেছি ভাল বুলি ক'ব পাৰি মই ইয়াতে বেছিকৈ হেৰি কৰোঁ ভিএলচিচি লটাছ আৰু ৰেচফিলৰ কৰোঁ আৰু বাকী চুলিৰ কাৰণে লৰিয়েল আৰু মেট্ৰিক্সৰ দুটা কালাৰ আৰু মানে চুলি যিখিনি কাম কৰোঁ মেট্ৰিক্স আৰু লৰিয়েলৰে কৰোঁ ফেচিয়েলৰ আছে ফেচিয়েলৰ অৰ্জনৰ আছে ধৰা মানে 500ৰ পৰা 2000লৈকে সেইটো মই ফেচিয়েল কৰোঁ যেনেকুৱা ধৰণৰ ল'ব বিচাৰে আমি কম ল'ব বিচাৰিলে কমৰো আছে আৰু বেছি ল'ব দামৰ বিচাৰিলেও আৰু অকল ফেচিয়েলটো নকৰি অকল মাছাজ অকল মাছাজো তেনেকৈ কৰিব পাৰি নহ'লে অকল ক্লিন আপো কৰিব পাৰে কিছুমানে মানে কি হয় আৰু এটা বয়সৰ পিছত আমাক ফেচিয়েল মাছাজটো বহুতেই প্ৰয়োজন নহ'লে কি হয় স্কিনটো আমাৰ ঢিলা হৈ যায় আৰু লমি পৰাৰ চান্সেছ থাকে গতিকে ফেচিয়েল মাছাজটো কৰাটো অতিকেই প্ৰয়োজন আৰু আপোনালোক আহিব পাৰে যিসকল যোৰহাটৰ হয় তেখেতসকল আহিব পাৰে একদম বঙাল পুখুৰী তিনিআলিতে আছে বঙাল পুখুৰী তিনিআলিৰ অভাৰব্ৰিজখন উঠাৰ ওচৰতে আপোনালোকে দেখিব বৰ্ণালীজ পাৰ্লাৰ আহিব আৰু পূজা সমাগত পূজাৰ আগতে আপোনালোকে আহিলে কিবাকিবি ডিস্কাউণ্ট পায় নেকি সেইখিনিও মই আপোনালোকক সুধি দিছোঁ বৈবা কিবা ডিস্কাউণ্ট পায় নেকি ডিস্কাউণ্ট দিছে ন চুলি ধৰা ফেচিয়েলৰ লগত ট্ৰেইনিংটো ফ্ৰী মানে ফ্ৰী দি দিওঁ আৰু তেনেকৈ মানে বহুতো আছে হেয়াৰ ষ্ট্ৰেটনিং এতিয়া ডিস্কাউণ্টত দি আছোঁ আচ্ছা ইয়াতে পাৰ্লাৰখন মই আপোনালোকক দেখুৱাইছোঁ চাওক কিমান ধুনীয়া একদম ধুনীয়াকৈ সজাই থৈছে আৰু বেমেজালি হৈ আছে আৰু অকণমানটো হয়েই বাৰু কামখিনি কৰি থাকিলে অকণমানটো সেয়া হয় আৰু ভিতৰতো এয়া কৰি আছে ষ্ট্ৰেটনিং কৰি আছে অকণমান দেখুৱাইছোঁ দেই ইফালে এচিষ্টেণ্ট মাৰ এচিষ্টেণ্ট দুগৰাকী আছে কি নাম ৰজি আৰু তোমাৰ ৰিজু অ'কে আৰু চুলি কাটিবলগীয়া থাকিলে আপোনালোকে ধুই আহিলে ভাল হয় আৰু যদি ষ্ট্ৰেট কৰিবলগীয়া থাকে তেতিয়াহ'লে ইয়াতে ধুই লয় নহয় আৰু চুলি কাটোতো চাই লওঁ যদি বেছি মানে অইল থাকে তেতিয়া মই চুলিটো ইয়াতে ধুই লওঁ আচ্ছা আচ্ছা ঠিক আছে আপোনালোক আহিব তেনেহ'লে বৰ্ণালীজ পাৰ্লাৰ
বহুত ধুনিয়া হয় বহুত ধুনিয়াকে করে ভাই এই গ্লাসখনত হয়তো আপোনালোকে ভাবিছে যে বাহিৰৰ মারা দেখি আছে মই যেহেতু এখিনিতে বহিলৈ এখিনিতে বহিলৈ এপ্লাই কৰিছিলোঁ গোটেই কামখিনি মই মাসাজ ললো এতিয়া আৰু এই গ্লাসখনৰ পৰা বাহিৰৰ পৰা একো ধৰিব নোৱাৰি ভিতৰৰ পৰা বাহিৰটো দেখে কিন্তু বাহিৰৰ পৰা ভিতৰলৈ একোৱেই ধৰিব নোৱাৰি আজি স্কুলৰ পৰা বাহে বাহে আহি ইয়াতে সোমালোহি কাৰণ পিছত অহা নহয় গতিকে বাহিৰে বাহিৰে সোমাই দিছোঁ আৰু থ্ৰেডিং কৰিলোঁ কাটিং কৰিলোঁ আৰু এতিয়া অলপ মাছাজ লো কৰিবলৈ লৈছে ইয়াত আৰু মই আপোনালোকৰ সুবিধাৰ কাৰণে অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ চাওক ইয়াত ধুনীয়াকৈ কৰি দিয়ে মাছাজটো আৰু বৈ বাই নিজে কৰি দিছে মই এছিষ্টেণ্টৰ সহায়ত লোৱা নাছিলোঁ তেওঁলোকেও ধুনীয়াকৈ কৰে কাৰণ নতুন নতুন ছোৱালী আহি থাকে সলনি হৈ থাকে ট্ৰেইনিং লয় তেওঁলোকে নিজেও গৈ পেলাই নিজাকৈ পাৰ্লাৰ খোলে বা ঘৰলৈ গৈ পেলাইও তেওঁলোকে কৰেগৈ কিছুমানে বৈবাই তেনেদৰে কেইবাগৰাকীও যুৱতীক এনেদৰে শিকোৱাৰ পিছত স্বনিৰ্ভৰশীল হ'বলৈ এনেকৈ সুবিধা কৰি দিছে আজিকালিতো সকলোৱে এইখিনি কাম কৰেই আৰু বিয়াৰ সময়ত মেকআপ আৰ্টিষ্টৰ যেতিয়া প্ৰয়োজন হয় বা নিজেই গৈ পেলাই তেওঁলোকক কইনা সজাই দিয়ে আৰু ব্ৰাইডেল মেকআপটো কৰি দিয়ে আচলতে আৰু লগতে মেহেন্দি কাৰণেও আপোনালোকে যোগাযোগ কৰিব পাৰে বিয়াৰ সময়ত মেহেন্দি লগোৱা আৰু ব্ৰাইডেল মেকআপ দুয়োটাৰ কাৰণে বা যোগাযোগ কৰিব পাৰে আৰু সময় অনুসৰি তেওঁ ঘৰত গৈ পেলাই গোটেইখিনি কৰি আহিব গতিকে মই ফোন নম্বৰটো আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম আৰু স্ক্ৰীণতো মই দি দিছোঁ আৰু যোগাযোগ কৰিব আপোনালোকৰ যেতিয়াই প্ৰয়োজন হয় আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে যিসকলে ইণ্টাৰেষ্টেড হয় এইখিনি শিকিবৰ কাৰণে তেওঁলোকে বাৰ লগত যোগাযোগ কৰি ইয়াতে শিকিব পাৰে ট্ৰেইনিংটো লৈ পেলাই তেওঁলোকে নিজাকৈ এখন পাৰ্লাৰ খুলিবলৈ বা পাৰ্চনেলি ঘৰত গৈ হ'লেও তেওঁলোকে মানুহক এনেদৰে মাছাজ বা পেডিকিউৰ মেনিকিউৰ কৰিবলৈ সুবিধা ল'ব পাৰে আৰু যিহেতু বহুত মহিলাই এনেকৈ ওলাই আহিবলৈ অসুবিধা পায় তেনেকুৱা ক্ষেত্ৰত কিছুমানে সেইটো সুবিধাও ল'ব পাৰে যে ঘৰত গৈ পেলাইও তেওঁলোকে সেইখিনি কামখিনি কৰি দিব পাৰে ফেচিয়েল হওক পেডিকিউৰ হওক মেনিকিউৰ হওক গোটেই কামখিনি তেওঁলোকে কৰি দিবগৈ পাৰে আৰু তাৰ কাৰণে ধুনীয়াকৈ এটা ইনকাম হৈ থাকে পাৰ্লাৰ নুখুলিলেও তেনেদৰে ঘৰুৱাভাৱে গৈ পেলাই কামখিনি কৰি দিবগৈ পাৰে আৰু যিখিনি ছোৱালী ইণ্টাৰেষ্টেড হয় তেওঁলোকক এনেদৰে ইয়ালৈ আহি ট্ৰেইনিংটো ল'বলৈ সুবিধা কৰি দিব পৰাকৈ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আপোনালোকে যদি চেনেলটো প্ৰথম চাইছে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আগলৈও এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাই থাকিবৰ বাবে কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নটিফিকেশ্যন আপোনালোকে পাই থাকে নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে আপোনালোকৰ সহায়ক হৈছে আৰু আহিব আপোনালোকে বৰ্ণালীজ লেডিজ পাৰ্লাৰলৈ আৰু ইয়াৰ লগতে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে বৰ্ণালী বাই নিজেই হেনা প্ৰস্তুত কৰে আৰু তা সেই হেনাৰ পেকেট আপোনালোকে ইয়াৰ পৰা কিনিবলৈও পাৰিব আৰু লগতে আপোনালোকে ইয়াতে হেনা কৰিবও পাৰে আৰু কালাৰো কৰিব পাৰে হেয়াৰ কালাৰিং আৰু হেনা কৰা দুয়োটা কামেই ইয়াতো কৰা হয় গতিকে আপোনালোকে আহিব আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু লগতে কওঁ আপোনালোকে হয়তো ভাবিছে যে মই কোনো কোনো ঠাইত বৰ্ণালী বা বুলি মাতিছোঁ কোনো কোনো ঠাইত ববী বা বুলি মাতিছোঁ কিয় মাতিছোঁ আপোনালোককো জনাই থওঁ কাৰণ মোৰ বান্ধৱী জোনালী আপোনালোকক এটা ব্লগত মই দেখুৱাইছিলোঁ গাটানি গৈছিলোঁ তাত বান্ধৱী জোনালীক দেখুৱাইছিলোঁ সেই জোনালীৰে বায়েক হয় এয়া ববী বা বৰ্ণালী বা আৰু জোনালীয়ে মই কলেজীয়া বান্ধৱী হয় আৰু কলেজত পঢ়া দিনৰ পৰাই বাক মানে ববী বা বুলিয়ে মাতি আহিছোঁ গতিকে বৰ্ণালীটো মুখৰ পৰা বৰকৈ নোলায়েই সেই বেছিভাগ কথাত মোৰ ববী বা বুলিয়ে সুধিলোঁ বৰ্ণালী বাৰ সলনি সেইটো আপোনালোকে হয়তো ভাবিব সেইকাৰণে কথাষাৰ জনাই থ'লোঁ আপোনালোকক আৰু লগতে ডেছক্ৰিপশ্যন বক্সত মই জোনালীৰ লগত থকা সেই ব্লগটো আপোনালোকৰ লিংকটো দি দিম আপোনালোকে গৈ পেলাই চাব পাৰিব কোননো সেয়া জোনালী যিসকলে চাইছে সেয়া বেলেগ কথা আৰু যিসকলে চোৱা নাই চাব ব্লগটো আৰু আগলৈও এনেদৰে চাই থাকিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু লগতে মোক আগবাঢ়ি যোৱাত সহায় কৰিব আপোনালোকৰ
সাবস্ক্রিপশন লাইক আর কমেন্টে আর লগতে শেয়ার করার জড়িয়ে যিখিনি সহারি পাও হি মো হেয়া মোর কারণে বহুত সাপোর্ট করে মোক আগবাহি যাত আর লগতে নতুন নতুন ভিডিও বনাবলে মোক উৎসাহিত করে গতিকে চাই থাকিব নবনীতাস দর্পণ আর আপনার মরমবর এনেদরে দি যাব আর আশা করলো আপনাদের ভিডিওটি চাই ভাল পাব আর শেয়ার করব লাইক করব আর কমেন্ট করে জানাব কেনকা পালে আপনার এবার আহি পেলায় ইয়াত করে চাবহি তারপর কব কি ধুনিয়া লাগে আপনি এবার আহিলে পুনের আহিবলে মন গিয়ে থাকবে।